অধ্যয়ন, অনুশীলন আৰু পৰিৱৰ্তন এই তিনিটা মূলমন্ত্ৰ লৈ আজিৰ তাৰিখত গঠন হৈছিল প্ৰেৰণা পুথিভঁৰালৰ নতুন দেশৰ শাখা। নলবাৰী জিলাৰ বাণীকুছিৰ ডাঙুৱাপাৰা গাঁৱত থকা প্ৰেৰণা পুথিভঁৰাল নতুন দেশৰ শাখাৰ আজি তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠান। উল্লেখ্য যে আজি দেশৰ 77 সংখ্যক স্বাধীনতা দিৱস। এই স্বাধীনতা দিৱসৰ লগতে প্ৰেৰণা পুথিভঁৰালৰ তৃতীয় বৰ্ষপূৰ্তি অনুষ্ঠানৰ লগত সংগতি ৰাখি পুথিভঁৰালৰ সৈতে এটা সময়ত ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা প্ৰয়াত হিতেশ পাটোৱাৰীৰ সোঁৱৰণত অনুষ্ঠিত কৰা হয় মেধা পৰীক্ষা। অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলে এই মেধা পৰীক্ষাত অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। ইয়াৰ লগতে গ্ৰাম্য অঞ্চলৰ পুথিভঁৰাল হিচাপে খ্যাত প্ৰেৰণা পুথিভঁৰালৰ নতুন দেশৰ শাখাৰ বাকৰিতে অনুষ্ঠিত কৰা হৈছে এখন গ্ৰাম্য গ্ৰন্থমেলা। এই গ্ৰন্থমেলাটো ছাত্ৰ ছাত্ৰীৰ ব্যাপক ভিৰ দেখিবলৈ পোৱা গৈছে। উল্লেখ্য যে অধ্যয়ন, অনুশীলন আৰু পৰিৱৰ্তনৰ মূলমন্ত্ৰ আগত ৰাখিয়ে প্ৰেৰণা পুথিভঁৰালে তিনিটা বৰ্ষ সম্পূৰ্ণ কৰিলে। ইয়াৰ সমান্তৰালকৈ প্ৰেৰণা পুথিভঁৰালৰ সৈতে জড়িত এগৰাকী বিশিষ্ট সমাজকৰ্মী শিক্ষক প্ৰয়াত হিতেশ পাটোৱাৰীৰ সোঁৱৰণত আজি অনুষ্ঠিত কৰা হয় মেধা পৰীক্ষা। প্ৰতি বছৰে ছাত্ৰ ছাত্ৰীৰ মাজত আজিৰ এই স্বাধীনতা দিৱসৰ দিনটোতেই অনুষ্ঠিত কৰা হয় মেধা পৰীক্ষা। ৰাতিপুৱাৰে পৰা ছাত্ৰ ছাত্ৰীসকলে মেধা পৰীক্ষাত অংশগ্ৰহণ কৰিবলৈ অহা পৰিলক্ষিত হয়। নলবাৰী জিলাৰ বিভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ ছাত্ৰীয়ে এই মেধা পৰীক্ষাত অংশগ্ৰহণ কৰে। প্ৰেৰণা পুথিভঁৰালৰ নতুন দেশৰ শাখাৰ তৃতীয় বাৰ্ষিক অধিৱেশন আৰু এই অধিৱেশনলৈ সংগতি ৰাখি আমাৰ এই স্থানীয় কৃতি শিক্ষক হিতেশ পাটোৱাৰীদেৱৰ স্মৃতিত আমি স্মৃতিচাৰণ সভা এখন ৰাখিছোঁ আৰু আছে মেধা পৰীক্ষা আৰু আছে আমাৰ গোটেইখিনি দিনটোৰ কাৰ্যসূচী অধিৱেশনৰ। গতিকে সেই অধিৱেশন উপলক্ষে আমি লগতে আপোনালোকে পিছফালে দেখিছোঁ এখন গ্ৰন্থমেলাৰ আয়োজন কৰিছোঁ। ছাত্ৰ-ছাত্ৰীসকলে আহি পেলাই ধৰক চহৰত যাবলৈ অসুবিধা পায় তেওঁলোকে ইয়াৰ গ্ৰন্থখিনি চাব পাৰিব, তেওঁলোকে কিনিব পাৰিব আৰু আমাৰ এই অধিৱেশনখনৰ লগতে এই গ্ৰন্থমেলাখন কৰা বা পাটোৱাৰী ছাৰৰ স্মৃতিত আমি এই অনুষ্ঠানটো কৰাৰ এটাই উদ্দেশ্য যে আজি নতুন প্ৰজন্মই কিতাপৰ সংগতি ৰাখক, তেওঁলোকে কিতাপ পৰিৱেশ এটা পাওক আৰু তেওঁলোকে এটা ডাঙৰ সৰু যিটো এটা আমাৰ মানামানি যিটো আমি কওঁ তেওঁলোকে আহি কিনে ইয়াত সহযোগ কৰক আৰু সেয়া প্ৰচেষ্টা। আমাৰ লগত আছে পৰিচালক জিন্তু হাজৰিকা, জিন্তু তালুকদাৰ, জিন্তু দাস, এওঁলোক বহুত দূৰৰ পৰা আহিছে। এখেতে আমাৰ ইয়াৰ পৰা প্ৰায় 20 কিলোমিটাৰ আঁতৰৰ পৰা আহিছে, কিন্তু আমি একেলগে একে অনুষ্ঠানত লগ হওঁ আৰু প্ৰায় আমি দেওবাৰে লগ হওঁ। গতিকে এয়াই আজি আমাৰ বাৰ্ষিক অধিৱেশনটোৰ বিষয়ে।